সাগৰ দেখিছা তাত বৰ এন্ধাৰ ধূপ Hello everyone, সকলোকে মোৰ চেনেলৰ এটি ধুনীয়া ব্লগলৈ স্বাগতম জনাইছো আৰু এতিয়া আজি ডে 3 কোনমান প্ৰায় এতিয়া 11 বাজিছে আৰু আমি যাব লৈছো জুবিন ক্ষেত্ৰলৈ যেহেতু গুৱাহাটী আহিছো আৰু জুবিন দা ঢুকাৰ পিছৰ পৰা গুৱাহাটী অহা নাছিলো আৰু এবাৰ যেহেতু ফাৰ্ষ্ট টাইম আহিছো গতিকে জুবিন দাৰ সমাধি নোচোৱাকেতো যাব নোৱাৰি এই কাৰণে আমি যাব লৈছো এতিয়া তালৈ 11 মান বাজিছে প্ৰায় যাম আৰু তাৰ পাছতে চাওচোন আজি দিনটো কি হয় আৰু ৰাতিকে যেহেতু যাব লাগিব ঘৰলৈ ঘূৰি এই কাৰণে বহুত বৰ বিশেষ সময় নাই চাই লওঁ কি হয় কি নহয় দেখা দিম ব্লগটো সোণাপুৰ গুৱাহাটীৰ পৰা বহুত বেছি দূৰ নহয় একদম ওচৰত 20 মিনিট মানতে পাই যায়হি আৰু আমি গাড়ী লৈ যেহেতু আহিছিলো বহুত সোনকালে আহি পাই গলোহি একদম সবফালে সেউজীয়া আৰু জোৰাবাট মানে কি জোৰাবাটত এনেকৈ আহাৰ লগে লগে বহুত বেছি ভাল লাগে ৰাস্তাটো আৰু এইফালে আহি পালোহি জুবিন ক্ষেত্ৰ দেখা লগে লগে মানে একদম সকলোৰে চকুবিলাক অকণমান হলেও চলচলীয়া হৈয়ে পৰে ইমান বেছি দুখ লাগে নহয় মানে য'ত পোষ্টাৰবিলাক দিয়া আছে মানুহজনৰ ফটোবিলাক লগোৱা আছে দেখাৰ লগে লগে মানে চকুপানী ৰখাব নোৱাৰে অটোমেটিক চকুপানী ওলাই যাব আপোনাৰ আৰু এতিয়াও মই বহুত বেছি ইমোচনেল হৈ আছো যেতিয়া মই ভিডিঅ'টো এডিট কৰি আছো আৰু ইয়াতে এয়া জুবিন দাক য'ত মানে সমাধি দিয়া হৈছিল এইখিনি জেগাতে এইখিনি জেগা খুব ধুনীয়াকৈ বনাই থকা হৈছে সম্ভৱ অতি সোনকালে এইখিনি জেগা খুব ধুনীয়াকৈ বনাব আৰু এইফালে জুবিনদাৰ প্ৰিয় বস্তুবিলাক খুব ধুনীয়াকৈ ৰখা হৈছে আৰু বহুত বেছি ভাল লাগিলে পৰিৱেশটো খুব ধুনীয়াকৈ ৰাখিছে আৰু ইয়া গছবিলাকত কপৌফুল লগাই দিছে গোটেই চাৰিওফালটো বহুত বেছি সেউজীয়া আৰু যদি ভালকে বনাই আৰু বেছি ধুনীয়া হ'ব আৰু এইফালে জুবিনদাৰ বিভিন্ন ধৰণৰ ফটো আৰু জুবিনদাৰ লৈ লিখা কিতাপ আৰু জুবিনদাই নিজে লিখা কবিতা এইবিলাক ইয়াতে উপলব্ধ এইডাল যেহেতু জুবিনদাই ৰৈ বিনালত পিন্ধিছিলে গতিকে ছোৱালীক দেখি পিনি লগা হ'ল আৰু সেইকাৰণে কিনিও দিলো বহুত বেছি মানে মনত পৰি যায় এইটো লগাই যে যি ধুনীয়াকৈ নাচিছিলে সঁচাকৈ দে ইমান ফূৰ্তি কৰি থাকে মানুহজনে সঁচাকৈ বহুত বেছি ধুনীয়াকৈ মানে জীৱনটো কটাব জানে বহুত মানুহ আছে জীৱনটো কটাব নাজানে কিন্তু জুবিনদাই সঁচাকৈ বহুত ধুনীয়াকৈ জীৱনটো কটাব পদ্য মানে জুবিনে কবিতাও লিখিছিলে নহলে গান গোৱা মানুহে কবিতা কি নিলিখে গান গোৱা এটা কবিতা জানে কিমান সব জানে বহুত চুকা দে নহয় কৈছে নহয় আমি যিটো কথা এতিয়া ভাবিছো তেওঁ বহুত দিনৰ আগতে ভিতৰে বাহিৰে আছা সাগৰ দেখিছা তাত বৰ এন্ধাৰ ঢৌৱে কোবাই শব্দৰ কোলাহল পাৰাপাৰহীন ক'ত আৰম্ভ ক'ত শেষ কোনেও নেজানে মই নদী ভাল পাওঁ নদীয়ে নিজৰ পথ নিজেই বিচাৰে কুলু কুলু শব্দৰে একা বেকা বাটেৰে নিজেই বিচাৰি যায় নিজৰ ঠিকনা দিশহাৰা জীৱনৰ সেউজ শিলত থৈ যায় কল্লোলিত হৃদয়ৰ বেদনা জুবিনদা তুমি প্ৰতিজন অসমীয়াৰ বুকুত সদায় প্ৰবাহমান প্ৰতিজন অসমীয়াই তোমাক একদম বহুত বেছি ভাল পায় আৰু অসম আৰু অসমীয়া ভাষা থকালৈকে তুমি আমাৰ মাজত সদায় জীয়াই থাকিবা আৰু তুমি অমৰ হোৱা এয়াই আশা ৰাখিছোঁ আৰু এইফালে মানে তোমাৰ সমাধি চাই কান্দি থকা মানুহবিলাককো দেখি মানে চকু পানী ওলাই গৈছে ইমান বেছি দুখ লগা পৰিৱেশ সঁচাকৈ যাবতো এদিন লাগিবই কিন্তু তুমি অলপ বেছি সোনকালেই গুচি গ'লা আৰু ইমান সহজ সৰল কিয় মানে বেছি জুখতকৈ বেছি সহজ সৰল হলা সেইকাৰণে হয়তো মানুহে তোমাক ইমান ঠগিবলৈ সুবিধা পালে